আগে আগে পর্যটক পিছে পিছে ঘর পর্যটকর বাহনলৈ গড়ৰ সুসা এই দৃশ্য বিশ্ব ঐতিহ্য মানস রাষ্ট্রীয় উদ্যানৰ রাষ্ট্রীয় উদ্যানখনৰ বাহবাৰী ৰেঞ্জত বুধবাৰে সংঘটিত হয় এই ঘটনা পর্যটকৰ এটা দলে জীপ সাফাৰী কৰি থকা সময়তে গড়টোৱে সুসা লয় প্রায় এক কিলোমিটার দূরত্বলৈ বাহনৰ পাছে পাছে খেদি আহে গড়টোৱে অবশ্যে কোনো অঘটন সংঘটিত নোহোৱাকৈ ৰক্ষা পৰে পর্যটকৰ দলটো মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী নিউজ 18 অসম নৰ্থ ইষ্ট আগে আগে পর্যটক পিছে পিছে ঘর পর্যটকর বাহনলৈ গড়র সুসা এই দৃশ্য বিশ্ব ঐতিহ্য মানস রাষ্ট্রীয় উদ্যানৰ রাষ্ট্রীয় উদ্যানখনৰ বাহবাৰী ৰেঞ্জত বুধবাৰে সংঘটিত হয় এই ঘটনা পর্যটকৰ এটা দলে জীপ সাফাৰী কৰি থকা সময়তে গড়টোৱে সুসা লয় প্রায় এক কিলোমিটার দূরত্বলৈ বাহনৰ পাছে পাছে খেদি আহে গড়টোৱে অবশ্যে কোনো অঘটন সংঘটিত নোহোৱাকৈ ৰক্ষা পৰে পর্যটকৰ দলটো মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী নিউজ 18 অসম নৰ্থ ইষ্ট আগে আগে পর্যটক পিছে পিছে ঘর পর্যটকর বাহনলৈ গড়ৰ সুসা এই দৃশ্য বিশ্ব ঐতিহ্য মানস রাষ্ট্রীয় উদ্যানৰ রাষ্ট্রীয় উদ্যানখনৰ বাহবাৰী ৰেঞ্জত বুধবাৰে সংঘটিত হয় এই ঘটনা পর্যটকৰ এটা দলে জীপ সাফাৰী কৰি থকা সময়তে গড়টোৱে সুসা লয় প্রায় এক কিলোমিটার দূরত্বলৈ বাহনৰ পাছে পাছে খেদি আহে গড়টোৱে অবশ্যে কোনো অঘটন সংঘটিত নোহোৱাকৈ ৰক্ষা পৰে পর্যটকৰ দলটো মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী নিউজ 18 অসম নৰ্থ ইষ্ট